Hello everyone, আজি নামঘৰত যাব ওলাইছো ভাবিছো অকণমান নামঘৰত যাই সেৱা এটা কৰি আহোঁ বহু দিন হ'ল নামঘৰত যোৱা নাই প্ৰায় এনেদৰে মই নামঘৰত যাই থাকোঁ আৰু নামঘৰত যাই দুটামান বস্তুও লগা আছে আৰু সেই বস্তুকেইটাও ওচৰতে মল এখন আছে মলখনৰ পৰা লৈ আহিম তাতে লগ পাম আৰু বলক আৰু এইখন এখন সত্ৰ হয় ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰ বুলি কওঁ আমি আমাৰ ওচৰৰে শুৱালকুছিৰ চাৰিওফালৰ পৰিৱেশটো একদমেই ভাল লগা কোনো ধৰণৰ কোলাহলৰ মানে নিৰল নিস্তব্ধ একদমেই কোলাহল নাই আৰু ইয়াতে অকণমান তেল ধূপ আগবঢ়াই পেলাই সকলোৰে মংগলৰ লগতে নিজৰ ঘৰখনৰো যাতে সুশান্তি সমৃদ্ধি হয় তাৰ বাবে গুৰুজনাৰ কৃপা ল'বলৈ ইয়াত আহিছোঁ আৰু এবাৰ আকৌ এবাৰ ইয়াত দেখুৱাবৰ মই চেষ্টা কৰিছোঁ গোটেইখিনি ওচৰৰ মানে কি ল'ৰাও ইয়াতে লগতে লৈ আহিছোঁ ল'ৰাও অকণমান আশীৰ্বাদ এটা লৈ লওঁ আৰু এয়া আমাৰ অধিকাৰ কেইজনৰ নাম আৰু ল'ৰাই ইয়াত সেৱা এটি ল'লে এতিয়া তেওঁলোকে অকণমান প্ৰসাদ দিলে সেয়া খাই বৈ ঘৰমুৱা অ' চৰি দেই ঘৰমুৱা নহওঁ এতিয়া অকণমান দুটামান মই কৈছোঁৱেই বস্তু আছে সেইকেইটা ল'বৰ বাবে এতিয়া ওচৰৰে মলখনলৈ যাম আৰু এয়া মলখনত আহিছোঁ বস্তু ল'ম বাৰু লোৱাৰ আগতে আপোনালোকক একবাৰ চাৰিওফালৰ মানে বস্তুখিনি দেখাই দিছোঁ কিবা যদি কাৰোবাৰ প্ৰয়োজন আছে লৈ ল'ব পাৰিব হয়নে আৰু মোৰো প্ৰয়োজনীয়খিনি মই বাৰু লৈ লওঁ ইপিনে ল'ৰাই আচলতে ল'ৰাইহে মানে বস্তুবিলাক ল'ব আৰু চাই চাই আৰু এয়া চেণ্ডেল কাৰোবাক যদি লাগে লৈ লওক দেই ধুনীয়াকৈ দেখাই দিছোঁ আৰু এতিয়া যিহেতুকে ঠাণ্ডা গৰম কাপোৰ বহুত আহিছে মানে কালেকশ্যনবিলাক খুবেই ধুনীয়া ভাল লাগিছে আৰু মল বুলি ক'লেতো আমাৰ মাইকী মানুহক খুব ভালেই লাগে এতিয়া বজাৰ চজাৰ কৰি আহিলোঁ আৰু ই ৰিক্সাত উঠি আৰু এইপিনে ল'ৰা হাই ময়ো ঘৰমুৱা হৈ আছোঁ দুইটা এতিয়া আৰু এয়া আমাৰ সৰু সুৰা বজাৰবিলাক আৰু বজাৰখিনিনো কি দেখাম ন এই যিখিনি আৰু পাকঘৰৰ বস্তুখিনি লাগতিয়াল এইখিনি আৰু আনিছোঁ আৰু আৰু এইটো এটা ল'ৰাৰ কাৰণে লৈছোঁ পিন্ধিলে বাৰু দেখিবই ভিডিঅ'ত এইখন এখন শ্বল মানে শ্বলৰ কালেকশ্যন খুব ধুনীয়া আহিছে ভাল লাগিছে আৰু বাছ ভিডিঅ'টো এইখিনিয়ে আছিল আজি দিনটো এনেকৈয়ে গ'ল বিশেষ একো নাই তথাপিও আৰু যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক এটা কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইবো কৰি থৈ দিব আৰু কমেণ্ট কৰিবও পাৰে নকৰিলেও কথা নাই আৰু আমাৰ এখেত মানে কি চীজ বল আনিছে আৰু চীজ বলে খাই আছে আজি দিনটো মানে এয়া চীজ বল অৱশ্যে বৰ সোৱাদ লাগিছে দেই ময়ো খাইছোঁ সিয়ে যে খাইছে নহয় ময়ো খাইছোঁ বৰ সোৱাদ লাগিছে কি ন চীজ বল ন মানে কৈ দিয়াচোন একবাৰ চীজ বল চীজ বল ভুলো হ'ব পাৰেতো মোৰ সোৱাদ ন লগ পাম আন এতিয়া আকৌ নতুন ভিডিঅ'ত আজিলৈ আহোঁ থেংকছ ফৰ ৱাটচিং বাই বাই